নমস্কাৰ আপোনালোক সকলোকে স্মাৰ্টিনেছৰ মই নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি এ চি আৰ টি ডি এল এড প্ৰি এন টি টেষ্ট সম্পৰ্কে আলোচনা কৰিম আপোনালোকে প্ৰিপেৰেচন কেনেদৰে ষ্টাৰ্ট কৰিব কি কি কিতাপ পঢ়িব ক'ৰ পৰা কেনেদৰে পঢ়িব কি কি আপোনালোকৰ প্ৰিপেৰেশ্যন ষ্ট্ৰেটেজি মেইনটেইন কৰিব কেনেদৰে পঢ়িলে আপোনালোকে চিট পোৱাৰ আপোনালোকে যথেষ্টখিনি সহায় হ'ব সেই বিষয়ে আলোচনা কৰিম ভিডিঅ'টো স্কিপ নকৰিব শেষলৈ চাই থাকিব যথেষ্ট গুৰুত্বপূৰ্ণ হয় এই ভিডিঅ'টো যদি আপোনালোকে ডি এল এড প্ৰি এন টি টেষ্ট দিবলৈ গৈ আছে আপোনালোকৰ কাৰণে গতিকে স্কিপ নকৰিব গতিকে আৰম্ভ কৰিছোঁ আপোনালোকে নিশ্চয় গম পাইছে এছ চি আৰ টি ডি এড পি এন জি টেষ্টৰ চিলেবাছখন আপোনালোকৰ কি কি ছাবজেক্ট পৰীক্ষাত আহিব আপোনালোকৰ ছ'চিয়েল চায়েঞ্চ আহিব চাইন্স আহিব ইএচ আহিব ইংলিছ আহিব মেথমেটিক্স আহিব ৰিজনেং আহিব আৰু আপোনালোকৰ এছামিছ আহিব গতিকে আপোনালোকৰ এই চাবজেক্টকেইটা আপোনালোক ক'ৰ পৰা কেনেদৰে কভাৰ কৰিব সেই বিষয়ে আপোনালোকক জনাম আপোনালোকে যদি আমি প্ৰথমতে ক'ব বিচাৰিছোঁ ছ'চিয়েল ছাইন্স ছাবজেক্টটো আপোনালোকৰ ক'ৰ পৰা কভাৰ কৰিব ছ'চিয়েল ছাইন্স ছাবজেক্টটো আপোনালোকৰ কুৱেশ্যনসমূহ আহিব ক্লাছ ছিক্স টু টেন ষ্টেণ্ডাৰ্ডৰ আপোনালোকৰ যি এন চি আৰ টি কিতাপ আছে সেই কিতাপৰ পৰা আপোনালোকৰ কুৱেশ্যন এন্সাৰসমূহ আহিব ছ'চিয়েল ছাইন্সৰ তাৰ বাহিৰে আপোনালোকৰ এটা কুৱেশ্যনো বেলেগৰ পৰা কিন্তু নাহিব গতিকে আপোনালোকক আমি গেৰাণ্টি দি ক'ব পাৰোঁ আপোনালোকৰ ছ'চিয়েল ছাইন্স ছিক্স টু টেন লেভেলৰ যি ছ'চিয়েল ছাইন্স আছে তাৰ পৰা আপোনালোকৰ ছ'চিয়েল ছাইন্সৰ কুৱেশ্যনসমূহ আহিব কিন্তু এই ক্ষেত্ৰত আপোনালোকৰ এটা এতিয়া প্ৰব্লেম হ'ব কি আপোনালোকৰ পৰীক্ষালৈ যিহেতু মাত্ৰ এমাহ সময় আছে আৰু এই এমাহ সময়ত আপোনালোকে ছ'চিয়েল ছাইন্সৰ ছিক্সৰ পৰা টেনলৈ কুৱেশ্যন এন্সাৰসমূহ কেনেদৰে বিচাৰি উলিয়াব আমি আপোনালোকক কৈ আছোঁ লগতে আপোনালোকৰ ছাইন্স আছে ছাইন্সৰো কুৱেশ্যনসমূহ আপোনালোকৰ ঠিক তেনেদৰে হ'ব এন চি আৰ টি ক্লাছ ছিক্সৰ পৰা টেন লেভেলৰ আপোনালোকৰ যি এন চি আৰ টিৰ বুকসমূহ আছে সেই বুকসমূহ আপোনালোকে পঢ়িলে তাৰপৰাই কুৱেশ্যন এনচাৰ কমন পৰিব আৰু মেটছো আপোনালোকে ছিক্স টু এইটলৈ যিখিনি বেচিক মেটছ হয় আপোনালোকে নাইন টেনৰ মেটছ নাচালেও কথা নাই ছিক্স টু এইটলৈ যিখিনি বেছিক মেটছ হয় সেই মেটছখিনি যদি আপোনালোকে চাই চাফিচিয়েণ্ট হয় আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট মাৰ্ক স্ক'ৰ কৰিব পাৰিব ছিক্স টু এইটলৈ আপোনালোকে মেটছখিনি চালে আৰু ৰিজইনিং আপোনালোকে প্ৰেক্টিছ কৰিব লাগিব যিমানে প্ৰেক্টিছ কৰে সিমানেই কৰিব পাৰিব আৰু ইংলিছ গ্ৰামাৰৰ ক্ষেত্ৰত আপোনালোকে দৈনন্দিন জীৱনত যিখিনি ইংলিছ পাই আহিছে আপোনালোকে এতিয়ালৈ যিহেতু আপোনালোকে বহুতে গ্ৰেজুৱেশ্যন পাছ কৰিছে এইচ এছ পাছ কৰিছে আপোনালোকে ইংলিছ গ্ৰামাৰ যিখিনি আপোনালোকে পঢ়ি আহিছে সেই ইংলিছ গ্ৰামাৰখিনি আপোনালোকক লাগিব এইখিনি আপোনালোকৰ মেইনলি আপোনালোকৰ ষ্টাডি প্ৰিপেৰেচন ষ্ট্ৰেটেজি হ'ব গতিকে এতিয়া কথা হ'ল আপোনালোকে কেনেদৰে নোটছসমূহ বনাব আপোনালোকে যদি এতিয়া ছ'চিয়েল চাইন্স বা ছাইন্স বা ই ভি এছৰ আপোনালোকে নোটছসমূহ বনাব লাগে আপোনালোকৰ এমাহতকৈ বেছি সময় লাগি যাব যিহেতু ছিক্সৰ পৰা টেনলৈ আপোনালোকে নোটছসমূহ বনাব লাগিব চ' ইয়াৰ কাৰণে আমি আপোনালোকৰ সহায় হোৱাকৈ প্ৰস্তুত কৰিছোঁ এইখন পি ডি এফ গাইডবুক যিখন পি ডি এফ গাইডবুকত আপোনালোকে ক্লাছ ছিক্স টু টেন লেভেলৰ গোটেইখিনি এন চি আৰ টি কিতাপৰ আধাৰত নিৰ্মাণ কৰা হৈছে এইখন গাইডবুক ইয়াত আপোনালোকে এ টু জেড কুৱেশ্যন এনচাৰ লাভ কৰিব গোটেইখিনি সম্পূৰ্ণ ছিলেবাছ অনুসৰি প্ৰস্তুত কৰা হৈছে এইখন গাইডবুকত আপোনালোকে গোটেইখিনি কুৱেশ্যন এনচাৰ লাভ কৰিব গতিকে আপোনালোকে এইখন গাইডবুকৰ পৰাও প্ৰিপেৰেশ্যন কৰিব পাৰিব আপোনালোক যিসকল ইচ্ছুক হয় আপোনালোকে প্ৰিপেৰেশ্যন কৰিব পাৰিব আৰু আপোনালোকে যিসকলে সময় দিব পাৰে আপোনালোকে নিজে এন চি আৰ টি গাইডবুকৰ পৰা কুৱেশ্যন এনচাৰসমূহ উলিয়াই ল'ব পাৰিব আৰু আপোনালোকে যদি এলাহ কৰে বা আপোনালোকে সময়টো মিলাব নোৱাৰে তেতিয়াহ'লে আপোনালোকে এইখন গাইডবুকৰ পৰাও কুৱেশ্যন এনচাৰসমূহ পঢ়িব পাৰিব আপোনালোকৰ দুটা অপশ্যন আছে আপোনালোকে নিজে এন চি আৰ টি গাইডবুক ফ'ল' কৰি কুৱেশ্যন এনচাৰসমূহ উলিয়াই ল'ব পাৰে অথবা আপোনালোকে এইখন গাইডবুক ফ'ল' কৰিব পাৰে ইয়াত আপোনালোকে এ টু জেড কুৱেশ্যন এনচাৰ চিলেবাছ অনুসৰি লাভ কৰিব আনহাতে এইখন গাইডবুকৰ পৰা যোৱা তিনি বছৰত আশী শতাংশতকৈ অধিক কুৱেশ্যন এনচাৰ কমন আহিছে গতিকে আপোনালোকে এইখন যদি গাইডবুক ফ'ল' কৰে তেতিয়াহ'লে আপোনালোকে আগন্তক পৰীক্ষাত যথেষ্টখিনি ভাল ফল প্ৰদৰ্শন কৰিব পাৰিব আৰু হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি আপোনালোকৰ স্ক'ৰ ইনক্ৰিজ হ'ব গতিকে আপোনালোকে এইটো যদি প্ৰিপেৰেচন ষ্ট্ৰেটেজি ফ'ল' কৰে আপোনালোকে ছাইন্স ছ'চিয়েল চাইন্স ই ভি এছৰ ক্ষেত্ৰত আপোনালোকে যদি এন চি আৰ টিৰ গাইডবুক ফ'ল' কৰে আনহাতে যি আপোনালোকৰ লেংগুৱেজ এছামিছ আছে এছামিছ লেংগুৱেজত আমাৰ গাইডবুকখনত যিখিনি আপোনালোকে পাব আপোনালোকৰ অসমীয়া গ্ৰামাৰ এ টু জেড আপোনালোকে লাভ কৰিব ইয়াৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট আপোনালোকৰ কমন আহিব এছামিছ গ্ৰামাৰখিনি খুব ভালদৰে গাইডবুকখনত আমাৰ দিয়া আছে এ টু জেড গ্ৰামাৰৰ প্ৰত্যেকখিনি নত্য বিধি সত্ৰবিধিকে আদি কৰি গোটেইখিনি নিয়ম দিয়া আছে গতিকে আপোনালোকে গাইডবুকখনৰ পৰা যথেষ্টখিনি সুফল লাভ কৰিব পাৰিব আনহাতে আপোনালোকে মেটছৰ ক্ষেত্ৰত ছিক্স টু এইটৰ মেথছ বেছিক মেটছখিনি আপোনালোকে ফল' কৰক আৰু আমাৰ গাইডবুকখনকো বেছিক কিছুমান কথা পাব আৰু ৰিজনিংখিনি আপোনালোকে প্ৰেক্টিছ কৰিব লাগিব ইউটিউবত চেক্টিছ কৰিব আৰু ইংলিছৰ এ টু জেড গাইডবুকখনত গোটেইখিনি পাই যাব গতিকে গতিকে আপোনালোকে এই ধৰণে যদি প্ৰিপেৰেশ্যন ষ্ট্ৰেটেজিটো ষ্টাৰ্ট কৰে আপোনালোকে খুব ভাল এটা ফলাফল লাভ কৰিব পাৰিব গতিকে আপোনালোকৰ ভিডিঅ'টো এইখিনিয়ে আছিল যিসকলে ডি এল পি এন ডি টেষ্ট দিম বুলি ভাবিছে আপোনালোকে এতিয়াৰ পৰা পঢ়া ষ্টাৰ্ট কৰক আপোনালোকে এন চি আৰ টি কাইডবুকসমূহ ফ'ল' কৰিব চ' ভিডিঅ'টো এইখিনি শেষ কৰিছোঁ ধন্যবাদ আগলৈ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমি ৰেগুলাৰলি প্ৰিপেৰেশ্যনৰ কাৰণে ইপৰ্টেণ্ট কুৱেশ্যন আনচাৰ ভিডিঅ' দি আছোঁ সেই ভিডিঅ'সমূহ আপোনালোকে চাই থাকিব ধন্যবাদ